প্ৰতিকূলতাক নেওচি অতি দুৰ্গম ভোটকেন্দ্ৰত পলিং আৰু প্ৰিজাইডিং বিষয়াৰ দল মাজুলীত ট্ৰেক্টৰ নাৱেৰে দুদিনীয়া যাত্ৰা হেলিকপ্টাৰেৰে অৰুণাচলৰ দুৰ্গম ভোটকেন্দ্ৰত পলিং আৰু প্ৰিজাইডিং বিষয়াৰ দল মেঘালয়ৰ ভোটকেন্দ্ৰলৈ খোজকাঢ়ি দুদিনৰ যাত্ৰা হয় ঠিকেই শুনিছে দেশৰ সপ্তদশ সাধাৰণ নিৰ্বাচনৰ বাবে এইদৰেই প্ৰতিকূলতাকো প্ৰত্যাহ্বান জনাবলগীয়া হৈছে পলিং আৰু প্ৰিজাইডিং বিষয়া সুৰক্ষাকৰ্মীসকলে কেতিয়াবা যদি ঝাওবনৰ মাজেৰে লুংলুঙীয়া বাটেৰে ট্ৰেক্টৰত যাত্ৰা কেতিয়াবা যাত্ৰা কৰিব লাগে আকৌ নাৱেৰে এনেদৰেই দুদিনীয়া যাত্ৰাৰ অন্তত বুধবাৰে মাজুলীৰ চৈধ্যটা অতি দুৰ্গম ভোটকেন্দ্ৰত উপস্থিত হৈছে পলিং প্ৰিজাইডিং বিষয়া আৰু সুৰক্ষাকৰ্মী দল ভোটকেন্দ্ৰকেইটাৰ ভিতৰত আছে সাধু চাপৰি ধুদাং দক্ষিণ আহতগুৰি ভেকেলি আদি কেন্দ্ৰ আমাৰ মোৰ পৰিচয় ভেকেলি চাপৰি হয় এইটো মানে ছেক্টৰ নম্বৰ ছিক্স এয়া মেঘালয়ৰ চেৰাপুঞ্জীৰ লাইটকিন চিউৰ দুতৰপীয়া লিভিং ৰোড ব্ৰিজ হাতত ই ভি এম লৈ ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে পলিং আৰু প্ৰিজাইডিং বিষয়াৰ দল দুদিন ধৰি এনেকৈ খোজকঢ়াৰ পাছতহে বুধবাৰে বিয়লি ভোটকেন্দ্ৰত উপস্থিত হয় দলটো অৰুণাচলৰ অতি দুৰ্গম ভোটকেন্দ্ৰলৈ হেলিকপ্টাৰেৰে যাবলগীয়া হ'ল পলিং আৰু প্ৰিজাইডিং বিষয়াৰ দল একেদৰে নাগালেণ্ডৰো দুৰ্গম ভোটকেন্দ্ৰসমূহলৈ বহু আগতীয়াকৈ যাত্ৰা আৰম্ভ কৰে পলিং বিষয়া আৰু প্ৰিজাইডিং বিষয়াৰ দলে মাজুলীৰ পৰা সঞ্জিত সম্পৰাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট